And I got Oh, hi. Oh, porila, porila, porila. Namaskar, my brother. How are you? Happy day. Allah bless. Swagatam. I am so excited. Butpran sir, I am going to see you. Kitchen. I am so happy. I am going to make you some delicious Maggi. I am going to make Maggi. How was silence? Podip, I am going to make Podip. I am going to make three silence. Three. Podip, I am going to make Maggi. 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 এই ফলে সক মেগি পুরা দি হগল হুনিয়াকে আর মেগি দে আছত আমি খাবলি বলাকে মনি আছে মেগি প্যাকেট কিন দিও বাকি আছে মানে কিন হুনিয়াকে হিজিলক তাউছত আমি হুনিয়াকে প্যাকেট কিন ফলা আছে প্যাকেট কিন লাগে দিদি মজা তো ধুনিয়া মেগি বনি যাও পুরা মেগি বনা হগ এই ফলে সক মেগি ধুনিয়াকে ফলছক মই কিন ধুনিয়াকে তো এটা আমি আবা মানে ভাগ কইলাম ধুনিয়াকে ভাগ কইরা চ্যালেঞ্জ তো করিম ইয়া চ্যানেল পাবো আর থাপা চ্যানেল পাবো আর এটা আমি হুনিয়াকে ভাগ কইলাম চ্যালেঞ্জ কারণে পুরো রেডি হল ফলস ক্যামেরা ধুনিয়া ফিটিং কইলো এফলা সা ধুনিয়া বহিগো লেন দুজন এর ময়াত বহিম ধুনিয়া চ্যালেঞ্জ কইম কোন জায়গা সা জি হাইব তাহন এটা পানিশমেন্ট আছে পানিশমেন্ট হইছে এ টাঙারু খাব লাগিব মানে কেসা কেসা খাব লাগিব রে হবো না বাকাল সাকলে খাব লাগিব ওকে এটা মজা এটা পানিশমেন্ট এটা থাকিব ঠিক আছে চ্যালেঞ্জ হইছে কো চ্যালেঞ্জ তো তোমার দুইটা চ্যানেল পাবো না এর দুটা চ্যানেল কো চ্যালেঞ্জ সাবগে আর মই এটা যাও চ্যালেঞ্জ তো করব মজা লাগে ভিতর মানে মাংস বনা আছে মাংস বনা দেখাইছো বলক আপোনাক এলা ভিতর ধুনিয়া মাংস বনা আছে মজাকে হলো মা বনা আছে মাংস আর মানে আলহী আহিছে আলহী ফলে আছে ভাইটি হাত আলহী ফলে ধুনিয়া হই আছে আলহী ফলে সিনে কই দিছো বাৰু কিন্তু এটা যাও বলক চ্যালেঞ্জ তো কইলো মজাকে চ্যালেঞ্জ কই আহিলো মজাকে এলট কইলো কোন জিকিলা হে কারণে আপোনলোকে এলট লওয়া চ্যানেল সব কম পাবো তে ভাইটি হাব কোন জিকিলো কোয়া মুমতে তো আপনি জিকিলে নিছে লাগিছে কোয়া আপনি জিকিলে না লাগিছে কোয়া আপনি আপনি নিছে না মই থাপা জিকিছে থাপা মই জিকিলো থাপা জিকিলে নাই এও জিকিলেন কেন মই মানে মই থাপা তনুয়া কম পোয়া নাছিল মানটো হবো ভাই মালু বড় দাম আছে মানু দন্দা আছে থাপা মানে আপোনাৰ ফুল চেঞ্জ সব কোন জিকিলে তেতিয়া গম পাবো তো হকানে ভিডিওটো সব গৈ গৈ আৰু এতিয়া আমি এফালে চাও কি বনি আছে ধুনিয়াকে ভিতৰত এফালে চাওক মাংস বনি আছে মজাকে এফালে চাওক ভাইটি অকল ধুনিয়াকে ভাত খাই আছে ভাইটি অকল ধুনিয়াকে খাই লোৱা মজাই কিবা লাগিলে কবা লাজ নকবা দেই কে লাজ নকব গম পাইছা নাই কাৰণ মই ছোৱালী নহয় খাই লোৱা এতিয়া গোটে তিনজন দেখাবো আমি ডিব্ৰুগড়ৰ পৰা দেখাইছো বাহিৰত ইমান ৰদ দি আছে ইমান পখৰ ৰদ দি আছে বাহিৰত এতিয়া যেনে যাওঁ চেলেঞ্জটো এতিয়া ষ্টেণ্ড ৰেডি কৰিব এতিয়া চাওঁ এতিয়া কেনেকৈ হেনো কৰে চ ৰেডি হৈ গ'ল ধুনীয়াকৈ এফালে গৈছে চাইকেল লৈ এফালে আহি গ'ল ঔ চাওক ধুনীয়াকৈ দাঙি দিলে চাওক ৱাও চাওক গুচিয়ে গ'লগৈ এইফালে ওলাই এফালে আহি গ'ল চাওক ঔ ঔ মজা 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 ভাল লাগিলে ডিব্ৰুগড় ক'ৰ পৰা আহিছা ডিব্ৰুগড় ওচৰ পৰা ন এফালে আগত এওঁ আছে ভাইটি তোমাৰ চেনেলটোৰ নামটো কৈ দিয়া নমস্কাৰ তোমাৰ চেনেলৰ নামটো কৈ দিয়া নামটো নমস্কাৰ শ্ৰী হেমন্ত গগৈ মোৰ ইউটিউব চেনেলৰ নামটো হেমন্ত গগৈ বুলি আছে চাব সকলোৱে চাব ইউটিউব চেনেল হেমন্ত গগৈ বুলি আছে এফালে লগত আছে ভাইটি তুমি তুমি ষ্টেণ্ড কৰা নি তোমাৰ চেনেল নামটো কি আছে নমস্কাৰ মোৰ নাম শ্ৰী ৰূপজ্যোতি গগৈ আৰু চেনেলটোৰ নামো ৰূপজ্যোতি গগৈ বুলি ৰূপজ্যোতি গগৈ বুলি চাবলৈ চাব গোটেইকেইটা ভাইটি চেনেলটো ডিব্ৰুগড় পৰা তেওঁলোকে চাইকেল চলাই আহিছে ডিব্ৰুগড় পৰা হয়নে কাইলৈ আকৌ চাইকেল লৈ যাব এওঁলোক মানে শিৱসাগৰ যাব আজি আকৌ শিৱসাগৰ কাইলৈ আকৌ ডিব্ৰুগড়লৈ চাইকেল লৈ যাব তো আমি এতিয়া ইমান গৰমত চাইকেল চলোৱাটো বহুত দিগদাৰ কিন্তু ভাইটিয়ে চলাই মেলি আহিছে মানে কি ক'ম বহুত ভাল লাগিল অহাৰ কাৰণে এইফালে ভাইটিয়ে মোৰ ভাগৰ মানে হেৰি ফটো এখনো বনাইছিলে কমপ্লিট হোৱাগৈ নাই ন অলপ বাকী আছে অলপ বাকী আছে এইখিনি ধুনীয়াকৈ পাছত মই চাম ফটোখন ভালকৈ মানে আপোনালোকে যদি কোনোবা ষ্টেণ্ড বা এনেকুৱা যদি কৰে কিন্তু ভালকৈ কিবা সাৱধানে কৰিব মানে আৰু ইয়াৰ মানে কৰি থকা বহুত দিন হ'ল এক্সপিৰিয়েঞ্চ হ'ল কাৰণে এতিয়া কৰিছে আৰু পৰাপক্ষত ছেফটি মানে এই বস্তু পিন্ধি পিন্ধি আপোনালোকে কৰিব এইফালে আহি গ'ল চাওক ঔ চাওক ঔ ভাই
পৰিলে ৰাস্তা বেয়া হ'লে পৰিলা হয়নে দিয়া মই মানে চাইকেল ষ্টেণ্ড ট্ৰাই কৰি চাম ভাইটি চাইকেল হ'লে চেষ্টা কৰি চাওঁ ধৰাচোন পাৰিম নাই পাৰিব কৰক তো পুৰা মাতা আহিব এতিয়া এফালে আহিছে চাওক মই ষ্টেণ্ড কৰিব লৈছিলোঁ কিন্তু মই একদমেই নোৱাৰিলোঁ কি কওঁ আপোনালোকো বহুতে ভাবে চাগে ষ্টেণ্ড কৰা একদম সহজ বা কিবা এটা সেইটো নহয় এইটো ভাইটি আছে ভাইটি তুমি কিমান দিনৰ পৰা কৰি আছা এইটো মোৰ যে তিনিবছৰমান আগৰ পৰা কৰি তিনিবছৰ আগৰ পৰা ন পৰিছা নাই এনেকৈ আগতেও পৰিছোঁ বাৰু এল জে কিমানবাৰ পৰিছা এনেই হিচাপ নাই মানে বহুত বাৰ পৰিছোঁ এনেকে মানে পাৰোঁ এনেকুৱা কিন্তু তোমাৰ ভয় নালাগে মানে এখনে কৰিবলৈ আজিকালি মানে প্ৰথমতে লাগিছিলে আৰু অলপ ইমান সেইবিলাক মানে যদি লাগি থাকে সেইটো সফল হ'বই সদায় হয় হয় সেইটো হয় আৰু মানে এইটো চব বহুতে ক'ব পাৰে যে ষ্টেণ্ড কিনো কাম নাই বা কিবা কোনোবাই ক'ব পাৰে কিন্তু এই বস্তুটো আপোনালোকে ক'বলৈ সহজ কিন্তু কৰিবলৈ বহুত বেছি টান কিন্তু এটা কথা আপোনাৰ ছেফটি লৈ আৰু তুমি এনেকৈ ছেফটি লৈ পিনি কৰা চাগে হয়নে বেলেগ ক'ৰবাত গ'লে ছেফটি লৈ মানে কৰোঁ আপুনি দেখাবলৈ কাৰণে দেখাই দিলোঁ মানে মই দেখাব ক'লোঁ যে সেইকাৰণে ভাইটি দেখাই দিলে মানে কিন্তু ইভাগে আপোনালোকে যদি কোনোবাই কৰে মানে ভালকৈ ছেফটি লৈ কৰিব আৰু ৰাস্তা ৰাস্তা চাই মেলিহে কৰিব মানে য'ত ত'ত নকৰিব তুমি ৰাস্তা ৰাস্তা চাই মেলি কৰা ভালকৈ য'ত মানে সুবিধা তেনেকৈ ফিল্ডত কৰা চাগে ন আৰু এনেকুৱা মানে খালী ৰাস্তাত কৰিব বেছি গাড়ীছে অহা যোৱা ৰাস্তাত নকৰিব আৰু মানে লগৰ ল'ৰা থৈ দিব লাগে যাতে মানে গাড়ীছে আহিলে তাতে ৰখাব মেলিবলৈ হয়নে সেইটোৱে তো আপোনালোকে যাতে যিসকলক ভাল লাগে ভাইটি চেনেলকো চাবগৈ আপোনাৰ গোটেইকেইজন ভাইটি চেনেলে থাকিব লিংক দিছোঁ মই দি দিম আপোনালোকে চাবগৈ মানে হেমন্ত স্থান ন গতিকে সকলোৱে চাব মানে বহুত কষ্ট ফলতহে মানে মানুহে ধুনীয়া কৰিব পাৰিছে আৰু এইফালে আছে ভাইটিয়ে ধুনীয়া আৰ্টো কৰে এখেতে আৰ্ট কৰিছে মোক দেখাইছিলে ফটোখন বহুত ধুনীয়া কৰে গতিকে সকলোৱে চাব ছাপৰ্ট কৰিব গোটেইকেইটা ভাইটিক ধুনীয়াকৈ আপোনালোকে এখেতে বোলে কালিহে চেনেল খুলিছে ন তো ষ্টাৰ্ট কৰিছে সকলোৱে চাব তোমাৰ চেনেল নামটো আকৌ কৈ দিয়া তোমাৰটো কৈ দিয়া হয় গোটেইকেইটা চেনেল চাব আৰু এতিয়া মই যাওঁ মৰাণলৈ বুলি প্ৰেংক কৰিবৰ কাৰণে গতিকে ব'লক আমি যাওঁ মৰাণলৈ বুলি আমুক আৰু আছে আমুক আৰু যাওঁ বোলো সোনকালে এতিয়া গৈ আছো মৰাণলৈ বুলি মানে প্ৰেংক কৰিম চিনেমা চাম বহুতখিনি প্লেনিং আছে কিন্তু নেজানো বৰষুণ দি আছে চব গতিকে এতিয়া যাওঁ বোলো সোনকালে চিনেমাখন চাই লগে আমুকাক লৈ যাব লাগিব লগত ৰামুকা যাব লগত প্ৰশান্ত যাব লগত আৰু ইন্দ্ৰ যাব লগত গতিকে ব'লক সোনকালে গৈ থাকোঁ মৰাণলৈ বুলি ফাইনেলি আহি আমি পাই গ'লোঁ মৰাণ কিন্তু চক ইমান বৰষুণ দিছে বাহিৰলৈ ওলাই যাব পৰা নাই আমি প্ৰেংক কৰা কথা আছিলে প্ৰেংক মানে আমাৰ লগতে সকলো ভগৱানে আমাক প্ৰেংক কৰি দিলে মানে ইমান বৰষুণ চাওক কি ক'ম মানে সোনকালে যাওঁ বৰষুণ এৰিলে গৈ চাওঁগৈ ইফালে চিকেন লেগ পিচ খাওঁ বুলি ভাবিছোঁ মজাকৈ লেগ পিচ আহিছে কোনটো লেগ পিচ ডাঙৰ সেইটো চাই পিনি খাওঁ মানে মই গগৈ এই লেগ পিচ গগৈ গগৈ লেগ পিচ ডাঙৰ আছে এইটো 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 লেগ পিচ এইটো ডাঙৰ লেগ পিচ এইটো নেকি সেই নাখাওঁ আপুনি এইটো খাওক আমুকা এইটো দি দিলা যে লেগ পিচ এতিয়া হেৰি হয় নে পাৰৰ হয় ইমান বৰষুণ ইফালে ৰেমন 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 আহি গ'ল নতুন মেম্বাৰ নমস্কাৰ আমি গোটেই পাঁচটাই মানে মিলি এতিয়া চাবলৈ গৈ আছো ৰঘুপতি নহয় শ্ৰী ৰঘুপতি চাব গৈ আছো এতিয়া চাম মানুহ কিন্তু বহুত আছিলে চাগে মানুহ লাহে লাহে ওলাই আহিছে আমি যাওঁ এতিয়া বলক সোমাই ভিতৰলৈ হয় মানুহ ধেৰ আছে মানুহ পূৰা ভৰ্তি হৈ আছে এইফালে চাওক এতিয়া আমি যাব লাগিব টিকেট ল'বলৈ আছে টিকেট অলৰেডি বুকিং কৰা আছে টিকেটটো ল'লেই হৈ যাওঁ মানে বুকিং কৰা আছে আৰু দেখাই দিলে হৈ যাব ফাইনেলি চিনেমা হল আহি পাই গ'লোঁ এইফালে চাওক গৈ আছোঁ ধুনীয়াকৈ চিনেমা চাবৰ কাৰণে মজাকৈ ইয়াৰ
আৰু এটা ইন্টাৰভিউ হৈছে এফালে চাওক মানুহ দৰ্শক কিমান আছে চাওক এফালে এফালে কিমান আছে চাওক কেমন লাগিলে কোৱা মজা লাগিছে মজা নে চিৰিয়াছলি কৈছো চাওক এতিয়ালৈকে যিটো ষ্টৰি হয় ষ্টৰিটো বাৰু নৰ্মেল ষ্টৰিটো নৰ্মেলি হয় কিন্তু প্ৰেজেণ্টেশ্যন বা স্ক্ৰীন প্লে যেনেকুৱা হৈছে ন চিৰিয়াছলি মানে কম আল্টিমেট হৈছে মজা হৈছে চিৰিয়াছলি এফালে ৰাইজ চাওক ৰাইজ বহুত আহিছে এফালে চাওক গোটেই ৰাইজ মানে পূৰা হাউচফুল হৈ আছে আৰু মানে ভাল লাগিছে মানে অসমীয়া চিনেমা ইমান ধুনীয়া ষ্টেণ্ডাৰ্ড লেভেলটো মানে কি হয় ধৰি লওক এটা মানুহে বোলে ইটো মানুহক কিবা এটা ঘোচ দিছে বোলে ঘোচ দিয়া সময়ত যিটো প্ৰেজেণ্টেশ্যনটো যেনেকৈ লৈছে মানে চিৰিয়াছলি মানে সেই চিনটো বেছি ভাল আমাৰ অসমীয়া চিনেমাত সেই বস্তুটো বহুত বেছি দৰকাৰ আৰু ডাইৰেক্টৰক মানে একদম চেলুট দিছোঁ মই চিৰিয়াছলি মজা হৈছে আৰু আমাৰ ৰবিদা আৰু মানে চবৰে এক্টিং বহুত পাৰফেক্ট হৈছে ইণ্টাৰভেল হৈছে এতিয়া ইণ্টাৰভেল হৈ আছে আৰু বাকী আছে মানে আল্টিমেট গোটেইখিনি এক্টিং মজা লাগিছে চাল লাগিছে মানে মজা লাগিছে আৰু এতিয়া বহুত বাকী আছে চাম আপোনাক কৈ থাকিম চিৰিয়াছলি আপোনালোকে চাবলৈ আহক যদি চোৱা নাই ইণ্টাৰভেল চাই পিনিয়ে মানে পেচা উচুল মানে কিন্তু কি হ'ব মই টিকেট একেবাৰে কম দামী টিকেটটো পালোঁ ওপৰখিনি চব বুকিং হৈ গ'ল লাষ্টৰ সময়ত মানে এই কেইটামান চিটো বাকী আছিলে নমস্কাৰ ভাল অঁ ধন্যবাদ চাই থাকিব বাহিৰলৈ যাওঁ কিবা এটা খাই মেলি হ'গৈ ব'লক তই অমকা মিষ্ট অমিত কুমাৰ গোটেই এগাল বস্তু লৈ আহিছোঁ ধুনীয়াকৈ আমাক লাগিব নি দাদা লাগিব নি কফি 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 ওৱান চেৰি দিয়ক দুকে চেৰি দিয়ক দাদা কফি লাগিব নি কফি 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 লাগিব নেকি এইফালে কফি লৈ আহিছিলে খেৰে ভালনে অঁ ভালে ভালে হাউচ ফুল আছিলে পুৰা চাওক মানুহ ভৰ্তি পুৰা দেখিছে আপোনাক কেনেকুৱা লাগিছে চাই ভাল লাগিলে অঁ মজা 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 এইফালে বাইদেউসকলে চাই ভাল পাইছে আপুনি কেনেকুৱা পালে ভাল পালে ন মজা আঠটা বজাৰ আকৌ শ্ব' হ'ব মানে সেইকাৰণে মানুহ আহি ৰখি আছে অলৰেডি এইফালে চাওক গোটেই ৰাইজ ৰখি আছে বহুতে চালে বহুতে চাব বাকী আছে আমি এতিয়া চিনেমাখন চাই আহিলোঁ চিনেমাখন চোৱাৰ পিছত ইণ্ডিয়া কেনেকুৱা লাগিলে তুমি কোৱা এটা শব্দত মজা লাগিলে বহুত মজা লাগিলে কওক কেনেকুৱা লাগিলে মজা লাগিলে মজা মজা কোৱা মজা লাগিলে মই নিজৰ কথা যদি ক'বলৈ যাওঁ অলপ মানে কৰিবলগীয়া নাই মই ধেমালি কৰিছিলো ই ৰাস্তাটো ভিৰ লগাই দিছিলে মানে ই ওলাই আহোঁতে চবেই চেলফি মাৰিছে মই ইম্প্ৰুভ কৰিবলৈ অকল চিনেমা হলত যিবিলাক ৰাস্তাটো বহল কৰিবলৈ কৈছিলো কাৰণ ই ৰখি দিলে জাম লাগি যায় চিনেমাখনত একো ইম্প্ৰুভ কৰিব লাগে মজা হৈছে লগৰকেইটা ঘৰটো আহিলো আৰু মই আহি পালোহি মানে ঘৰ ৰঘুপতি যিসকলে চোৱা নাই যাওক ৰঘুপতি চাওক এবাৰ আপোনালোকে চাব পাৰে ৰঘুপতি ওৱান টাইম ৱাচ চিনেমা হয় ধুনীয়াকৈ চাবগৈ পাৰে কিন্তু মই কৈছিলোঁ যে ষ্টৰিটো মানে কি হয় আমি গম পাই যাওঁ প্ৰডিক্টেবল হয় আৰু এনেকুৱা ষ্টৰি বহুত আমি চাইছোঁ আগত সেইকাৰণে আমাৰ ষ্টৰিটোৰ প্ৰতি মানে ইমান মানে মোৰ চিৰিয়াছলি ইমান মোহ নাই ষ্টৰিটো কিন্তু স্ক্ৰীন প্লে বহুত বেছি মজা হৈছে চেলুট দিবলৈ ডাইৰেকশ্যন চেলুট দিবলৈ মিউজিক আল্টিমেট কৈছোঁ নহয় মই আৰু সেইকেইটা কাৰণে আমাৰ ষ্টৰিটো চাই একো বেয়া নালাগে সেইকাৰণে আপুনি ধুনীয়াকৈ চাবগৈ পাৰে ওৱান টাইম ৱাচ মজা হৈছে সেইটো কওঁ আপোনালোকে যাওক ৰঘুপতি চাওক অসমীয়া চিনেমা হৈছে বহুত বেছি ওপৰ লেভেলৰ হয় চিনেমাখন আপোনালোকে চাব পাৰে অসমীয়া চিনেমা যাতে এনেকৈ উন্নতি কৰক সেইটো কাৰণে আহিছোঁ লগতে এটা কথা ক'ম যিসকল অসমীয়া চিনেমা বনায় প্লিজ প্লিজ মই ৰিকুৱেষ্ট কৰিছোঁ ষ্টৰিটো প্লিজ যাতে নতুনত্ব কিবা এটা থয় মই সেইটো আশা ৰাখিছোঁ ঠিক আছে আজিলৈ মানে নেক্সট টাইম এটা ভিডিঅ' লগ পাম বহুতে কমেণ্টটো ক'ব পাৰে যে তইনো কি জান তই কি চিনেমা কি জান তই আপোনালোকে যদি মোক সেইবুলি কৈছে আপোনাৰ ৰঘুপতি এবাৰ নিজে চাওক আৰু তাৰ যিটো ষ্টৰী এনেকুৱা ষ্টৰী আপোনাৰ শুনা নাই নেকি যদি অকল স্ক্ৰীণ প্লে আৰু যদি কেনবাকে যদি বেয়া হ'লহেঁতেন নহয় ষ্টৰী একদমেই দম নাছিলে কিন্তু স্ক্ৰীণ প্লে ভাল ডাইৰেকশ্যন ভাল কমিক টাইমিং ভাল এক্টিং ভাল মিউজিক ভাল এইবোৰ কাৰণে আমাৰ চাই অকণো বেয়া নালাগে ধুনীয়াকৈ সকলোৱে চাব পাৰে চিনেমাখন গতিকে যাওক ৰঘুপতি চাওক আৰু এনজয় কৰক